Hello everyone, welcome back to my YouTube channel. Moi Sonia, apnalok sokoloke mor onnoiti video le swagatam janaisu. Aha rakhisu apnalokor khobor khub beshi bhale, moru bhal. Moi koisile je husband aru moi korbat puribo jam. To ajie jam. Aji holo 3 January. Amar flight ase abeli 4:40. To etia bhat pani khai ready home aro lo pisot. Tetia holo sokoloke log paisu moi ready hobolai. এতিয়া আমি আহি পালো গুৱাহাটী এয়ারপোর্ট আৰু থাম্বনেলটো চাইছাকে সকলে কমে পাইছে আমি যাম মুম্বাই তাত কেদিনমান থাকিম তাৰ পিছত আকৌ যাম গোৱা ফ্লাইটৰ কাৰণে এতিয়া অলপ টাইম আছে সেইকাৰণে আমি এইফালে সেইফালে অলপ ঘূৰিছো এতিয়া আমি আহি পালো মুম্বাই এয়ারপোর্ট আৰু ইয়াতে লাগেজৰ কাৰণে ৰখি আছো লাগেজ আহি পোৱাই নাই বহুত দেৰি পৰা ৰখিলো বহুত ধুনিয়া হয় এয়ারপোর্টটো বহুত ডাঙৰ হয় চাই ভাল লাগিছে খন চাইতো সকলে গমে পাইছে সাকে কিমান ফুর্তি লাগি আছে আহি পেলাই খাসাকে মোর বহুত ফুর্তি লাগি আছে আমি এতি আহি পালো হোটেল রুম আর কাপড় সব চেঞ্জ করি ললু আমি এসু কোলাবাদ তাজ হোটেলের ওসরতে আমি হোটেল রুম আহি পাওতে পাওতে 11:30 মানে বাজি গল এতি আমি উলাই যাও অল খাবর কারণে কিবা অল খাইলো তারপর আজি রেস্ট করি কালিপুরা থাইবুর সব গানে উলাম আরো খোৱা লোৱা কৰোঁতে আমাৰ এটাই বাজিলে ৰাতি আৰু আমি এনেই অলপ ওলাই আহিলোঁ ওচৰতে আমাৰ গেটৱেও আছে তাৰ তাজ হোটেলো আছে ভাবিলোঁ এবাৰ চাই আহোঁ ৰাতি এটা বাজিছে যদিও ইয়াতে মানুহ কিন্তু ভৰ্তিয়ে হৈ আছে পুলিচে উঠাই উঠাই দি আছে ৰাতি হোৱাৰ কাৰণে ৰাতি হ'লেও ইয়াত ৰাতি হোৱা যেন নালাগে বহুত দেৰিলৈ মানুহবিলাক বাহিৰতে ওলাই থাকে তো আমিও সেইকাৰণে ওলাই আহিলোঁ আজি নেক্সট ডে হৈ গ'ল আৰু আমি ৰাতিপুৱাই খোজকাঢ়ি ওলাই আহিলোঁ ইয়াত বোলে ৰাতিপুৱাৰ ভিউটো চাবলৈ বহুত ধুনীয়া হয় মানুহ বেছি নাথাকে এইবোৰ বোটবিলাক যে আছে ইয়াতে মানে যাব পাৰি বোটত লৈ যায় 250 লয় পাৰ পাৰ্চন মানে বেলেগ এটা আইলেণ্ডত লৈ যাব তাত 3 ঘণ্টামান দেখায় আকৌ লৈ আহে ইয়ালৈ এতিয়া আমি আহিলোঁ গেটৱেৰ ভিতৰত ইয়াত একো টিকেট নলয় এনেই আহিব পাৰি ৰাতিপুৱাই ৰাতিপুৱাই মানুহ ভৰ্তি হৈ গৈছে ৰাতিপুৱাই পুৱাই ইমান ধুনীয়া ইয়াৰে ভিউটো গধূলি হ'লে চাগে মানুহে নাথাকিব কালি আমি এবাৰ আহিছিলোঁ মানুহে মানুহ ফটো ক্লিক কৰিবৰ জাগাই নাই সেইকাৰণে আমি আজি পুৱাই উঠি পেলাই আহিছোঁ এতিয়া আমি কৰিম ব্ৰেকফাষ্ট এতিয়া আমি ব্ৰেকফাষ্ট আহি গৈছে আলু পৰঠা আৰু চাহ এতিয়া খাই লওঁ খাই পেলাই এতিয়া ক'ত যাওঁ চাওঁ কৈ আছোঁ ক'ত যাম হেল্ল' এভৰি ওৱান এতিয়া আমি এতিয়া মই ৰেডি হৈ গ'লোঁ আজি যাম হাজি আলি দৰবাৰত আৰু তাৰ পৰা ক'ৰবাত যাম তেনেহ'লে এতিয়া ওলাওঁ আৰু ইয়াত বিল্ডিংবোৰ ইমান ওখ ওখকৈ বনায় চাওঁতে চাওঁতে আমাৰ গলে বিষাই গৈছে চাবলৈও ভাল লাগে ধুনীয়া ধুনীয়াকৈ বনায় এইটো হ'ল ইয়াৰে মন্ত্ৰালয় আৰু এইখিনি হ'ল মেৰিন ড্ৰাইভ ইয়াতে সাগৰৰ পৰা সকলোৱে খোজকাঢ়ে বহে ধুনীয়াকৈ জেগা বনাই থৈ দিছে ইয়াৰ পৰা চাই ভাল লাগে সাগৰটো ধুনীয়াকৈ দেখা পায় আমিও আহিম কালিলৈকে ইয়াত খোজকাঢ়িব আৰু এইখন ইয়াৰে এখন কলেজ হয়
টেক্সি ড্রাইভারজনে আমাক কলে মেহুনা মুভিখনত যে কলেজখন দেখাইছিলে ইয়াতে বোলে শ্যুট কৰিছিলে, দেখিবলে বহুত ধুনীয়া হয় কলেজখন। আৰু এইটো হল আম্বানীৰ ঘৰ, সকলোৱে চাগে চিনিয়ে পায়, ফটো হওক ভিডিও হওক দেখাই পাই থাকে আম্বানীৰ ঘৰটো, দেখিবলৈ ভালেই লাগিছে ঘৰটো। আৰু এতিয়া আমি আহি পালোঁ হাজিয়ালি মাজাৰ, অলপ খোজকাঢ়ি যাব লাগে ভিতৰফালে, ৰাস্তাৰ পৰা অলপ দূৰ আছে, মানে সাগৰৰ মাজেৰে খোজকাঢ়ি যাব লাগে। এতিয়া ৰাস্তাৰ কাষে কাষে সৰু সৰু দোকানো আছে, চাই চাই যাই আছোঁ আৰু আমি। দেখিছেই নহয় সাগরের মাজেরে রাস্তা হয়, এইবোৰ বোলে পানীয়ে থাকে, হঠাৎ পানী আহে আৰু নোহোৱা হৈ যায়। ৰাতিপুৱাৰ ভাগত মানে ৰাস্তাৰ ওচৰলৈকে পানী থাকে, কেতিয়াবাতো ওপৰেৰে পানী উঠি যায়, কিন্তু আজি আমি পানী দেখা নাপালোঁ, অলপ পানীখিনি দূৰত আছে। এতিয়া আমি ভিতৰত সোমাই আহিলোঁ, ভিতৰৰ ফালে বনাই আছে চাগে, সেইকাৰণে আমি ভালদৰে দেখাই নাপালোঁ, যিয়ে নহওক আমি বাহিৰৰ পৰাই চালোঁ আৰু। তাৰপিছত আমি পিছফালে ওলাই গ'লোঁ, অলপ দূৰত পানী আছে সেইকাৰণে আমি পানী চাব গ'লোঁ। ইয়াত মানুহবিলাকে পানীত নামিয়ে গৈছে, কিন্তু আমি তেনেকুৱা কাপোৰ পিন্ধা নাই, সেইকাৰণে আমি নগ'লোঁ, আমি ওপৰতে থাকিলোঁ। ইয়াত চব পানী ভৰ্তি হৈ যায় যেতিয়া পানী ওপৰলৈ আহে, আজি পানী নাইয়েই। এইটো বোলে আম্বানীৰ জীয়েকৰ ঘৰ, কিন্তু কি বা নাম আছিলে মই পাহৰিয়ে থাকিলোঁ, কিন্তু দেখিবলৈ বহুত ধুনীয়া, ওচৰৰ পৰা চালে আৰু ভাল লাগে। এইখন হ'ল বেন্দ্ৰা ব্ৰিজ, এইখন মই ভিডিঅ' হওক কিবা ফটো তেনেকুৱাতে চাই থাকোঁ, আজি ওচৰৰ পৰা চাই মোৰ বহুত ভাল লাগিল আৰু বহুত ডাঙৰ হয়, ওচৰৰ পৰা চালে ভালেই লাগে। আমি আহিলোঁ এতিয়া শ্বাহৰুখ খানৰ ঘৰ চাবলৈ, আৰু এইটোৱেই হ'ল শ্বাহৰুখ খানৰ ঘৰ, সকলোৱে ৰখি আছে ইয়াতে শ্বাহৰুখ খানৰ ঘৰৰ লগত, কিমান মানুহ ৰখি আছে এবাৰ শ্বাহৰুখ খানক দেখা পাম বুলি, চাগে দেখা নাপায়ে তথাপিও ৰখি আছে। আমিও তাত অলপ দেৰি ৰখিলোঁ, ফটো চটো উঠি ল'লোঁ। এতিয়া আমি শ্বাহৰুখ খানৰ ঘৰ চাই খোজকাঢ়ি কাঢ়ি আহি আছোঁ, ওচৰতে বোলে চলমান খানৰো ঘৰ, সেইকাৰণে এনেকৈ সাগৰৰ পাৰে পাৰে খোজকাঢ়ি যাব পাৰি। আমি আহি আছোঁ খোজকাঢ়ি কাঢ়ি, এবাৰ ভাবিলোঁ চলমান খানৰ ঘৰটো একেবাৰে চায়ে যাওঁ। পাই গ'লোঁ এতিয়া চলমান খানৰ গেলেক্সি। হেল্ল' এভৰিওৱান, এতিয়া আহি পালোঁ হোটেল ৰুম, দিনটো ঘূৰিলোঁ, বহুত ভাগৰ লাগিলে, শ্বাহৰুখ খান চলমান খানৰ ঘৰো চালোঁ, বাহিৰৰ পৰা ঘৰকেইটা হ'লেও চাই আহিলোঁ, দেখাইছোঁ বাৰু মই ভিডিঅ'টো যিমানখিনি পাৰোঁ, আশা ৰাখিছোঁ ভিডিঅ'টো চাই ভাল পাব সকলোৱে। এতিয়া আমি আকৌ এবাৰ ওলাই যাম অলপ দেৰি ৰেষ্ট কৰি, ওচৰতে এখন মাৰ্কেট আছে তাতে যাম এতিয়া, দেখাম মই কেনেকুৱা মাৰ্কেট হয়। আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰোঁ, আৰু ইয়াতে অলপ কিবা খাই লওঁ, কালিলৈ আমি ফিল্ম চিটিত যাম, তো তাৰ ভিডিঅ' দিম মই। ভিডিঅ'বোৰ চাই যদি ভাল পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু সকলোৰে লগত শ্বেয়াৰ কৰিব।